নমস্কাৰ, আপুনি চাই আছে অপৰাধনামা। মই জয়ন্ত মাধৱ গোস্বামী। তেজপুৰৰ বাঁহবাৰীৰ ডাইনীকাণ্ডত তদন্ত আৰম্ভ হৈছে। এই ডাইনীকাণ্ডত নিহত সংগীতা কাপিৰ ঘৰত উপস্থিত হৈছে শোণিতপুৰৰ আয়ুক্ত দেৱকুমাৰ মিশ্ৰ আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক মাধুৰিমা দাস। পৰিয়ালটোক সাক্ষাৎ কৰি উচিত ন্যায় দিয়াৰ আশ্বাস দুয়োগৰাকী শীৰ্ষ বিষয়াৰ। জিলা আৰু আৰক্ষী প্ৰশাসনৰ সৈতে ঘটনাস্থলীত উপস্থিত হৈছে স্বাস্থ্য বিভাগৰ এটা দল। ডাইনী সজাই ডাইনী সন্দেহত এগৰাকী মহিলা সংগীতা কাপিক জীৱন্তে জ্বলাই হত্যা কৰিছিল দুৰ্বৃত্তই। এই অভিযোগত চাৰি অভিযুক্তক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু আজি তদন্তৰ বুজ লৈছে। তদন্তৰ বৰ্তমান কি পৰ্যায়ত আছে সেই কথাৰ বুজ লৈছে শোণিতপুৰ জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰ আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক মাধুৰিমা দাসে। পৰিয়ালটোক সাক্ষাৎ কৰি উচিত ন্যায় দিয়াৰ আশ্বাস দিয়ে দুয়োগৰাকী শীৰ্ষ বিষয়াই। জিলা আৰু আৰক্ষী প্ৰশাসনৰ সৈতে ঘটনাস্থলীত উপস্থিত হৈছে স্বাস্থ্য বিভাগৰ এটা দল। হ'ল ওচৰৰ প্ৰায় ছজনমান লোকক এৰেষ্ট কৰা হ'ল আৰু তেওঁলোকে কনফেছো কৰিছে যে তেওঁলোকে এই ঘটনাটোৰ লগত প্ৰত্যক্ষভাৱে জড়িত আছে। এই ঘটনাটো এনেকুৱা, ওচৰ চুবুৰীয়া মানুহৰ মাজতে তেওঁলোকৰ মাজত শত্ৰুতা, একে কমিউনিটি, আটাইখিনি চাহ জনগোষ্ঠীৰ লোক, তেওঁলোকৰ মাজতে শত্ৰুতা। এই ঘৰৰ আৰু বিশেষকৈ শুনামতে এই মহিলাগৰাকীক তেওঁলোকে এঘৰীয়া কৰাৰ নিচিনা কৰি থৈছিল, তেওঁলোকে ডাইনী বুলি সন্দেহ কৰিছিলে আৰু যাৰ ফলত তৎক্ষণাত তেওঁলোকে এনেকুৱা ধৰণৰ হেৰি কৰিলে। ইয়াত কাৰক বহুত কেইটা আছে। এটা হ'ল ইয়াত অবৈধ মানে মদৰ খুব বেছি, মাদক দ্ৰব্যৰ প্ৰচলন হয় খুব বেছি, সেইটো হয়তো ওচৰৰ কোনোবা গাঁৱৰ পৰা আহে। আমি এতিয়া সেইখিনি চিনাক্ত কৰি ইয়াত সেইটো বস্তুৰ মানে মাদক দ্ৰব্যৰ টোটেলি নিৰ্মূল কৰিব লাগিব প্ৰচলনটো। আৰু মানুহখিনিৰ হাতত হয়তো সময়ো বেছি থাকে, তেওঁলোকে সন্ধিয়াৰ লগে লগে তেওঁলোকে বেলেগ এই নকৰি মাদক দ্ৰব্যৰ মানে প্ৰচলন বা এইখিনি তেওঁলোকে সেৱন কৰে আৰু যাৰ ফলত তেওঁলোকে নিচাত এনেকুৱা ধৰণৰ কিছুমান মানে নিচাসক্ত হৈ এনেকুৱা কিছুমান কাম কৰিছে। আমাৰ এতিয়া উদ্দেশ্যটো হ'ল এটা যে আমি এই গোটেইখিনি যিটো ডাইনী হত্যা বা একো সংস্কাৰ বা অন্ধবিশ্বাস সেইটো কেনেকৈ নিৰ্মূল কৰিব পাৰোঁ। আমি গাঁৱৰ মাজলৈ সোমাব লাগিব আৰু বেছি, আৰু সোমাই তেওঁলোকৰ মাজত এৱাৰনেছ সৃষ্টি কৰিব লাগিব। আমাৰ তেজপুৰৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ সৈতে সংযুক্ত হৈছো। হেমন্ত, এই অঘটন সংঘটিত হোৱাৰ পাছত তদন্ত প্ৰক্ৰিয়া চলি আছে, চাৰি অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছিল, এতিয়া জিলা আয়ুক্তগৰাকীয়ে নিজেই গৈ উপস্থিত হৈ বুজ লৈছে তদন্ত ন্যায় প্ৰদানৰো আশ্বাস প্ৰদান কৰা হৈছে। তদন্ত বৰ্তমান কি পৰ্যায়ত হেমন্ত? জানো, স্বাভাৱিকতে কালিৰ যি ঘটনা সেই ঘটনাক লৈ কেৱল তেজপুৰ নহয় সমগ্ৰ শোণিতপুৰ জিলা তথা ৰাজ্যতো প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু আজি শোণিতপুৰ জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়া গৈ ঘটনাস্থলীত উপস্থিত হয় আৰু আয়ুক্তগৰাকীয়ে নিজে উল্লেখ কৰিছে যে কুসংস্কাৰ, অন্ধবিশ্বাস এইবোৰ দূৰ কৰিব লাগিব। বিশেষকৈ এনেধৰণৰ যি ভিতৰুৱা গ্ৰামাঞ্চলত চাহ উদ্যোগিত যিবোৰ অঞ্চল, সেই অঞ্চলতে সঘনে এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে আৰু কালি কেমেৰা সন্মুখতে উল্লেখ কৰিছিল গাঁওখনৰ মহিলাসকলে যে তেওঁলোকে ডাইনী সন্দেহত সংগীতা কাপিক জ্বলাই হত্যা কৰিছিল। তেওঁলোকে এটাই কথা কৈছিল যে সংগীতা কাপিৰ বাবে গাঁওখনত বিভিন্ন ৰোগ বা তেনেধৰণৰ বেমাৰ আজাৰ দেখিবলৈ পোৱা গৈছিল। গতিকে জিলা আয়ুক্তগৰাকীয়ে আজি স্বাস্থ্য বিভাগৰ এটা দল লৈ গৈছে যে যিসকলে উল্লেখ কৰা অনুসৰি গাঁওখনত যদি তেনেধৰণৰ কিবা বেমাৰ আজাৰ দেখাই দিছে তেওঁলোকৰ হেল্থ চেক আপ কৰিব বা জিলাৰ যি সমাজ কল্যাণ বিভাগ, সমাজ কল্যাণ বিভাগৰ অধীনস্থ শিশু আৰু মহিলা গোট এটা লৈ গৈছে, শিশুসকলৰ স্বাস্থ্য পৰীক্ষা কৰিব আৰু জিলা আয়ুক্তগৰাকীয়ে সেই ভিতৰুৱা যি গ্ৰামাঞ্চল, সেই চাহিত অঞ্চলটোত যি অবাধ সুৰাৰ প্ৰচলন সেই ক্ষেত্ৰতো তেওঁ উল্লেখ কৰিছে যে সেইবোৰ নিৰ্মূলকৰণৰ ক্ষেত্ৰত যথেষ্টখিনি কৰিবলগীয়া আছে বা কৰাৰ কথা তেখেতে উল্লেখ কৰিছে আৰু আয়ুক্তগৰাকীয়ে বিভিন্ন স্বেচ্ছাসেৱী অনুষ্ঠান যিসমূহ এনেধৰণৰ কুসংস্কাৰ বা অন্ধবিশ্বাসৰ বিপৰীতে কাম কৰি আছে এই ক্ষেত্ৰত জিলা আয়ুক্তগৰাকীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে পৰৱৰ্তী সময়ত সেয়া লক্ষণীয় হ'ব। কাৰণ কুসংস্কাৰ, অন্ধবিশ্বাসৰ কৰাল গ্ৰাহত এইসমূহ অঞ্চল, শিক্ষাৰ পোহৰ নপৰা অঞ্চল, সজাগতাৰ ক্ষেত্ৰত, শিক্ষাৰ ক্ষেত্ৰত জিলা আয়ুক্তগৰাকীয়ে কি পদক্ষেপ গ্ৰহণ লয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। হেমন্ত, ধন্যবাদ। হয়, জানিব পৰা মতে ডাইৰেক্টলি প্ৰায় ছজন লোক জড়িত আছিল প্ৰত্যক্ষদৰ্শীয়ে জনোৱা মতে আৰু তাৰ ভিতৰত চাৰিজন লোক ইতিমধ্যে আটক কৰা হৈছে আৰু দুজন লোক পলাতক অৱস্থাত আছে, তেওঁলোকৰ অনুসন্ধান চলি আছে। হয়, সেই ঘটনাটো মানে এতিয়ালৈকে আমি আছে দম্পতীহাল এতিয়ালৈকে ছেফলি আছে, তো আমি এতিয়া তাতে বিহিত ব্যৱস্থা আমি ল'ম। হয়, এইটো তদন্ত আমাৰ চলি আছে, লাহে লাহে তদন্ত যিখিনি আমি দেখা পাওঁ সেইমতে আমি ব্যৱস্থা ল'ম।
তেজপুৰৰ বাঁহবাৰীত ডাইনী সন্দেহত এগৰাকী মহিলাক জীৱন্তে জ্বলাই হত্যা কৰাৰ পিছতে এইবাৰ ডাইনী সন্দেহত দম্পতীক অত্যাচাৰ কৰাৰ ঘটনা পোহৰলৈ আহিছে। শোণিতপুৰৰ চাৰিদুৱাৰত ডাইনী সন্দেহত এটা পৰিয়ালৰ ওপৰত অত্যাচাৰ চলোৱা ঘটনাই তীব্র চাঞ্চল্যৰ সৃষ্টি কৰিছে। অত্যাচাৰ কৰি পৰিয়ালটোক খেদি দিয়া হৈছে গাঁৱৰ পৰা। চাৰিদুৱাৰ অসম অৰুণাচল সীমান্তৰ ছটাই নমাইল গাঁৱত আশ্ৰয় গ্ৰহণ কৰা ষাঠি উদ্ধাৰ দম্পতি ফিলুৰাম বসুমতাৰী আৰু পত্নী চৰাই বসুমতাৰীক ডাইনী সজাই গাঁওখনৰ একাংশ উন্মাদ লোকে ঘৰ দুৱাৰ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে বাৰীৰ সকলো গছ গছনি কাটি তহিলং কৰি গাঁওখনৰ পৰা খেদি দিয়ে। সম্প্ৰতি পৰিয়ালটোৱে ফিলুৰামৰ ভগ্নী ঘৰত আশ্ৰয় গ্ৰহণ কৰি আছে। ইপিনে অন্ধবিশ্বাসৰ গইনা লৈ একাংশই ফিলুৰাম বসুমতাৰীৰ মাটি সম্পত্তি দখলৰ ষড়যন্ত্ৰ চলাই অহাৰো অভিযোগ উত্থাপন হৈছে। তাৰপিছত মোক এনেকুৱা চোতালত পীৰা বহাই পেলাই ইয়ে বুলি কৈ দিলে। যোনে দেখুৱাই দিছে তাৰ নাম বশিষ্ঠ বসুমতাৰী। কি নাম? বশিষ্ঠ বসুমতাৰী। তেওঁ দেখুৱাই দিছে আপোনাক ডাইনী বুলি? ডাইনী বুলি। ডাইনী বুলি? আপোনাৰ কি ঘৰৰ গছ গছনি চব কাটি দিছে? চব আপোনালোকে গৈ পেলাই চাব ছাৰ। এতিয়া এই আমাৰ ছাৰত চাই গলে একো গছ পুলি একো নাই। তাৰপিছত ৰাইজে আনি পেলাই একে ৰাস্তাত থৈ দিলে যে গাড়ী নাপাম, কিয় লগত আনিম। তাৰপিছত তাতে থৈ পেলাই আজিহে ৰাতিপুৱা মৰ্ণিঙত লৈ আহি লৈ আহিছে। আপুনি কি কাম কৰে? মই এই নাৰ্চাৰী এনে হাজিৰা কৰি পেলাই খাই থাকোঁ। হাজিৰা কৰি খায়? আমি অপৰাধনামা অব্যাহত ৰাখিম। সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। টজাই প্ৰদান প্ৰণালীত এক নতুন যুগৰ সূচনা হৈছে বুলি বিভিন্নজনে ক'ব খোজে। আৰু মন কৰিব, এই আইনকেইখন, এই বিধেয়ককেইখন লোকসভাত গৃহীত কৰা হ'ল এনে এক সময়ত যি সময়ত বিৰোধী শূন্য হৈ আছিল লোকসভা। কাৰণ লোকসভাৰ পৰা 97 বিৰোধীৰ সাংসদক নিলম্বন কৰা হ'ল, তেওঁলোকক লোকসভাৰ পৰা নিলম্বন কৰা হ'ল অন্য এক কাৰণত, যাৰ পৰিপ্ৰেক্ষিতত এই আইনখন প্ৰণয়ন গৃহীত কৰাৰ সময়ত লোকসভাৰ মজিয়াত বিৰোধী দলৰ খুব কমেই কম সংখ্যকহে সদস্য উপস্থিত আছিলে। তাৰে এজন অন্যতম আছিলে আছদুদ্দিন ওৱেছি, AIMIMৰ সাংসদ, হায়দৰাবাদৰ সাংসদ। তেওঁ উল্লেখ কৰিছে এই প্ৰক্ৰিয়াৰ যোগেদি দেশত পুলিচ ৰাজ আৰম্ভ হ'ব, কাৰণ এই তন্ত্ৰৰ যোগেদি পুলিচক বহুখিনি ক্ষমতা প্ৰদান কৰা হৈছে। কিন্তু অমিত শ্বাহৰ ভাষ্যমতে পুলিচক এই চৰকাৰখনে চাই থাকিব, চোকা দৃষ্টি ৰাখিব। এই যি তিনিখন আইনৰ লক্ষ্য হৈছে ক্ষমতা স্থাপন কৰা, চিভিল লিবাৰ্টি প্ৰদান কৰা, আৰু যি ন্যায় সেই ন্যায় প্ৰদান কৰা। এই তিনিটাই মূল লক্ষ্য। এই তিনিটা মূল লক্ষ্য আগত ৰাখি আগবঢ়া হৈছে। আৰু আন এটা এই আমূল পৰিৱৰ্তনৰ আন এটা অন্যতম পৰিৱৰ্তন হৈছে, শেষৰটো মই ক'ব বিচাৰিছোঁ, যিসকল দোষী সাব্যস্ত হৈ মৃত্যুদণ্ড ঘোষণা হৈছে যিসকলৰ বিৰুদ্ধে, তেওঁলোকেহে ক্ষমাৰ আবেদন ৰাষ্ট্ৰপতিৰ ওচৰত জনাব পাৰিব। আন কোনো NGO, আন কোনো প্ৰতিষ্ঠানে জনাব নোৱাৰিব। গতিকে আমূল পৰিৱৰ্তন, মই ক'লোৱে, ইয়াৰ উদ্দেশ্য হৈছে ক্ষমতা স্থাপন কৰা, চৰকাৰৰ মতে বা চিভিল লিবাৰ্টি এনচিয়'ৰ কৰা, সুনিশ্চিত কৰা, ইত্যাদি ইত্যাদি। কিন্তু বিৰোধীয়ে ক'ব বিচাৰে এই প্ৰক্ৰিয়াৰ যোগেদি সমগ্ৰ দেশতে পুলিচ ৰাজ আৰম্ভ হ'ব। আপোনালোকৰ কি মতামত এই তিনিখন আইনৰ সন্দৰ্ভত আমাক জনাব। আৰক্ষীৰ জেৰাৰ পিছত যুৱকৰ আত্মহত্যা। দীপাংকৰ গগৈ যোৰহাটৰ এজন যুৱকে আত্মহত্যাৰ পথ বাছি লয়। আৰু শেহতীয়া ডাঙৰ খবৰ, দীপাংকৰ গগৈৰ মৃতদেহ চমজি নলয় পৰিয়ালে। দীপাংকৰৰ মৃতদেহত আঘাতৰ চিন প্ৰত্যক্ষ কৰিছে পৰিয়ালে। মৃতদেহ চমজি ল'বলৈ অস্বীকাৰ কৰিছে পৰিয়ালৰ লোকে। যোৰহাটৰ আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে দীপাংকৰক শাৰীৰিক মানসিক অত্যাচাৰ চলাই আত্মহত্যা কৰিবলৈ বাধ্য কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে। যোৰহাট আৰক্ষীৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনিছে দীপাংকৰ গগৈৰ পৰিয়ালৰ লোকে। দীপাংকৰৰ মৃতদেহত আঘাতৰ চিন প্ৰত্যক্ষ কৰিছে পৰিয়ালে, যাৰ বাবে মৃতদেহ চমজি ল'বলৈ অস্বীকাৰ কৰিছে পৰিয়ালৰ লোকে। যোৰহাটৰ আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে দীপাংকৰক শাৰীৰিক মানসিক অত্যাচাৰ চলাই আত্মহত্যা কৰিবলৈ বাধ্য কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে।
চারিদিন পূর্বে আটক করা হয়েছিল দীপাঙ্করক। যোরহাটর বিস্ফোরণের সঙ্গে জড়িত থাকার সন্দেহ, আলফা স্বাধীনের সঙ্গে জড়িত থাকার সন্দেহত জেরা চলা হয়েছিল। জেরা নামত আতিশাহ্য চলার অভিযোগ উত্থাপন হয়েছিল আর আজি পুয়ার ভাগত চিপ লই থাকা অবস্থাত উদ্ধার হয়েছিল দীপাঙ্কর গগৈর মৃতদেহ। আমার তিতাবরের সাংবাদিক অনমোল যাদবর সঙ্গে সংযুক্ত হয়েছো। অনমোল, দীপাঙ্করের মৃতদেহ সমজি নোলার সিদ্ধান্ত পরিয়ালর যোরহাট আরক্ষীর বিরুদ্ধে বিস্ফোরক অভিযোগ আনিছে এই মুহূর্তত। হয় জয়ন্ত, খন্তেক পূর্বে দীপাঙ্করের মৃতদেহ মরণোত্তর পরীক্ষার বাবে জিএমসিএইচলৈ প্রেরণ করলে আর উত্তপ্ত একটা পরিস্থিতি সৃষ্টি হয়েছে গাঁর রাইজ আর আত্মীয় আর পরিয়ালর লোকসকল আছে। পোনে পোনে নৎসাত করেছে যে মৃতদেহ দীপাঙ্কর মৃতদেহ সমজি নোলার এই ক্ষেত্রে ভগ্নির পর পোনে পোনে লম কি আপনার সেই সিদ্ধান্ত কি গ্রহণ করেছে? আমি সেই সিদ্ধান্ত তার ডেডবডি আমি নলও সমজি, কারণ বিনা দুঃখত এনেকি এনেকা একটা পথ লবলে বাধ্য হল আর ইমান হারাশাস্তি করে মানে ইয়াক মানে বাধ্য করালে নহয় এই আত্মহত্যা পথ একটা বাছি লবলিয়া হল। আর মই ন্যায় বিচারিছো, আমার ঘরখনে পরিয়ালে পরিয়ালবর্গ ন্যায় বিচারিছো যে হিমন্ত বিশ্ব ডাঙরিয়ায় যে এই ক্ষেত্রে তদন্ত করে উচিত বিচার করে ইয়াকে কইছো। হয় জয়ন্ত, একমাত্র পুত্র সন্তান আছিল দীপাঙ্কর, আর একটা কথা উল্লেখ করব পরিয়ালের লোকে কইছে যে চাইছিল মৃতদেহটু স্পষ্ট দাগর চিহ্ন আছিল, পুলিশের যে শারীরিক আর মানসিক অত্যাচার চলাইছিল স্পষ্ট চিহ্ন আছে আর জেলা আরক্ষী অধীক্ষকের উপর খুব উজাড়িছে পরিয়ালবর্গ আর গাঁওবাসী, যথেষ্ট উত্তপ্ত একটা পরিস্থিতি উদ্ভব হয়েছিল আর একটা কথা স্পষ্ট কৈছে কোনো কারণতে মরণোত্তর পরীক্ষার পিছত অহা যে মৃতদেহ কোনো কারণে সমজি নলে বলে আমাকে জানিবলে দিছে আর বিভিন্ন গাঁর লোকসল আছে ভাষ্য গ্রহণ করি। আসলে আপনাদের কি দেখে পালে যেটা আপনার যেটা আমি ডেডবডিটো আমি ইয়াত দানিছে চাও বলে কোথায় আরক্ষী বিষয়া চাবলে নিদে খুলিবলে নিদে সময় নাই বলে কোথায় দেরি হয়ে গেল কোথায় এটা মানে কোথায় যে মানুষের জীবনে গুজি যে আপনার সময়টা কি কথা এদিন নালে আপনি অকমান সময়ে নালে এদিন রাখি দিবল তথাপি আমি ভুক্তভোগী যর লড়া হেয়া গেছে সেই ভুক্তভোগী জানে আপনাদেরতো ভুক্তভোগী হওয়া নাই ইমান আমি বলয়ে খুলি মেলি চালু চাই পেলে গোটে সর্বশরিক মানে তার দাগ। হয় জয়ন্ত, এগারী বাইদেউ আছে আপনি কি হয় দীপাঙ্কর আর আপনি যেটা প্রত্যক্ষ করেছিল কি দেখা পাইছিল আমাক পুনপটে? হয় মই হেৰি দীপাঙ্করৰ মাহিয়েক হয়। মই মানে দেখা পাইছিল যে তেওঁৰ সর্বশরীরত স্পট দেখা পালো। রাতে তেওঁ আহোতে মাকক মানে কৈছেহি গোটে ভৰি লেঙুৱাই আহিছে, মা মই আৰু বেছি সময় থাকিব নোৱাৰো, মোক এস পি স্যারে গুলি করে মারিম বলে ভাবুকি দিছে, কৈছে এনকাউন্টার করিম কৈছে, তারপর মই আৰু মৃত্যুয়ে মোৰ শ্রেয় হব বলে মাকক কান্দি কান্দি কৈছে, মাকে বলেৰে পানি খুৱাইছে বলে কৈছে। মই সিহঁতৰ কথা মুখে মানে শুনিছো, তাৰপিছতে পানী খোৱা পানী দিছে ভাত বলেৰে খুৱাইছে, গোটেই দিন ৰাতি মা মোৰ শুৱন খান নিদিলে মোক আন নেলাগে মানে পানী অকণমান মোক নিদিলে খাবলৈ, মোক এনেকুৱাই শাস্তি দি ৰাখিছে, মিছা অপবাদ মই মা সহিব নোৱাৰোঁ সেনে বুলি খুব কান্দিছে ল'ৰাটো। মা তই চিন্তা নকৰিবি, বাবাও চিন্তা নকৰিবি, মই ভালে থাকিম দে, মোৰ কথা চিন্তা নকৰিবি নকৰিবি কৈ কান্দি থাকিলে। মই বাৰংবাৰ কৈছোঁ মই বেয়া নহয়, মই কোনো পধ্যে মই কৰা নাই কৈ আছে মাকৰ আগত, তেতিয়া তেওঁ এই পথ মানে বাছি ল'লে তেওঁ। তাৰপৰা মই অসম চৰকাৰক এইটোকে কৈছোঁ, হিমন্ত বিশ্ব ডাঙৰীয়াদেৱক কৈছোঁ যে ইয়াৰ ওপৰত নিৰীহ জনসাধাৰণ নিৰীহ যুৱকক ইমানখিনি অত্যাচাৰ কৰাটো ইমানতে বন্ধ কৰিবলৈ মই আহ্বান জনাইছোঁ। মই প্ৰশাসন বিষয়াক কৈছোঁ ইমানতে যাতে আৰু এই ঘৰ ল'ৰাটোৰ বাহিৰে অন্য যুৱককো যাতে এনেকুৱা শাস্তি ভুক্তভোগী হ'বলৈ অসমবাসীক আৰু কোনোদিনে মই নিদিয়ে বুলি মই অসম চৰকাৰক মই কাকুতি কৰিছোঁ। হয়, অসম চৰকাৰক তেওঁলোকে অনুৰোধ জনাইছে যাতে নিৰীহ যুৱক আৰু বেলেগ যুৱক যাতে এনেদৰে ঘটনা সংঘটিত নহয় আৰু বিভিন্ন যোন যথেষ্ট ক্ষোভ এই মুহূৰ্তত প্ৰকাশ কৰিছে পৰিয়াল আৰু আত্মীয়ই, যাৰ বাবে মৃতদেহ চমজি লোৱাৰ ক্ষেত্ৰত অস্বীকাৰ কৰিছে। তেওঁলোক নিজৰ সিদ্ধান্তত অটল এইখিনি মুহূৰ্তত যোৰহাট আৰক্ষীৰ বিৰুদ্ধে এই অভিযোগ আনিছে এই ভুক্তভোগী পৰিয়ালটোৱে। ধন্যবাদ অনমল, পৰৱৰ্তী সময়ত আমি পুনৰ যোগাযোগ স্থাপন কৰিম আপোনাৰ সৈতে। আৰক্ষীৰ আতিশাহ্যৰ বলি হৈ যুৱকজনে চৰম পন্থা বাছি লোৱাৰ অভিযোগক কেন্দ্ৰ কৰি যোৰহাটত এতিয়া ব্যাপক চাঞ্চল্য, এনকাউণ্টাৰ বিতৰ্ক চলি থকাৰ মাজতে যোৰহাটত এতিয়া আলফা স্বাধীনৰ সন্দেহত এজন যুবকক আটক করার বাবে এই আত্মহত্যার পথ বাছি ললে দীপাঙ্কর গগৈ নামের যুবকজনে। পরবর্তী অংশলৈ যোৱাৰ পূৰ্বে অপরাধনামাত লৈছো আন এটি বাণিজ্যিক
বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। দক্ষিণ গাজাত বায়ু সেনাৰ অভিযান, উত্তৰ গাজাত স্থল সেনাৰ অভিযান। মুঠৰ ওপৰত গাজা অৱৰুদ্ধ কৰি ইজৰাইলে চলাই আছে আক্ৰমণ। বিগত 24 ঘণ্টাত এই আক্ৰমণত পুনৰ 200 জন লোকে প্ৰাণ হেৰুৱাইছে গাজা ষ্ট্ৰীপত। হয়, যুদ্ধভূমি গাজা ষ্ট্ৰীপ বিধ্বস্ত হৈছে। যুদ্ধভূমি গাজা ষ্ট্ৰীপত আত্মগোপন কৰি থকা হামাছ নিঃশেষ কৰিবলৈ লোৱা অভিযানৰ নামত নিৰীহয় প্ৰাণ হেৰুৱাইছে, যাক লৈ প্ৰতিটো দিনেই উৎকণ্ঠাত সময় পাৰ কৰিছে ৰাষ্ট্ৰসংঘকে ধৰি বহুত দেশেই। বিগত 24 ঘণ্টাত উত্তৰ গাজা, দক্ষিণ গাজা দুয়োটা প্ৰান্ততে চলা অভিযানত 2 শতাধিক লোকে প্ৰাণ হেৰুৱাইছে। এতিয়া মৃতকৰ সংখ্যাই লাহে লাহে 21,000ৰ ঘৰো অতিক্ৰম কৰিব। আৰু সবাতোকৈ পৰিতাপৰ কথা যে শেহতীয়াকৈ যি তথ্য সন্মুখলৈ আহিছে, দক্ষিণ গাজাত ইজৰাইলে চলোৱা আক্ৰমণত এটা পৰিয়ালৰে 76জন সদস্যই প্ৰাণ হেৰুৱাইছে। 76জন সদস্য, এটা বৃহৎ পৰিয়াল। এই বৃহৎ পৰিয়ালটোৰ প্ৰতিজন সদস্যই প্ৰাণ হেৰুৱাবলগীয়া হ'ল ইজৰাইলৰ আক্ৰমণত। হামাছ নিঃশেষ কৰাৰ নামত আকাশমাৰ্গেৰে দক্ষিণ গাজাত যেনেদৰে গোলা বাৰুদ বিস্ফোৰক সামগ্ৰীৰে আক্ৰমণ চলাই আছে, অভিযান চলাই আছে, এই সময়ছোৱাত তাত মানুহ জীয়াই থকাৰ কোনো পৰিৱেশ নাই। আৰু এই পৰিৱেশত এতিয়া দৈনিক 100ৰো অধিক লোকে প্ৰাণ হেৰুৱাই গৈছে। বিগত 48 ঘণ্টাত 390ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছিল আৰু বিগত 24 ঘণ্টাত 2 শতাধিক লোকে প্ৰাণ হেৰুৱাইছে। আৰু তাৰ মাজত দক্ষিণ গাজাত একেটা পৰিয়ালৰে 76জন লোকে প্ৰাণ হেৰুৱাইছে। আৰু সেয়েহে এই ক্ষেত্ৰত উদ্বিগ্ন হৈ উঠিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। শেহতীয়াকৈ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ সৈতে টেলিফোনত কথা পাতিছে। অৱশ্যে বাইডেনে পিছত কয় যে তেওঁলোকৰ মাজত হোৱা টেলিফোনিক বাৰ্তালাপত যুদ্ধবিৰতি সন্দৰ্ভত কোনো আলোচনা হোৱা নাই। যে যুদ্ধবিৰতিক লৈ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদ, নিৰাপত্তা পৰিষদত এটাৰ পিছত আনটো প্ৰস্তাৱ লোৱা হৈছে। গাজাৰ শেহতীয়া পৰিস্থিতিক লৈ মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণৰ ক্ষেত্ৰত এটাৰ পিছত আনটো প্ৰস্তাৱ লোৱা হৈছে। অৱশ্যে এই সন্দৰ্ভত কোনো ধৰণৰ আলোচনা হোৱা নাই বুলিও এফালে জো বাইডেনে মন্তব্য কৰিছে। আনফালে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে কৈছে যে জো বাইডেনৰ সৈতে হোৱা টেলিফোনিক বাৰ্তালাপত যুদ্ধবিৰতি সন্দৰ্ভত কোনো ধৰণৰ আলোচনা হোৱা নাই। লগতে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে পুনৰ সকীয়াই দি ক'লে যে যেতিয়ালৈকে হামাছ ধ্বংস নহয় তেতিয়ালৈকে ইজৰাইলে যুদ্ধ অব্যাহত ৰাখিব। আৰু একেখিনি তথ্য হামাছে প্ৰকাশ কৰিছে। গাজাক শাসন কৰা হামাছে প্ৰকাশ কৰে যে মাত্ৰ 24 ঘণ্টাতে ইজৰাইলৰ আক্ৰমণত গাজাত 2 শতাধিক লোকে প্ৰাণ হেৰুৱাইছে। যুদ্ধ আৰম্ভ হোৱাৰে পৰা এই পৰ্যন্ত প্ৰায় 2 মাহ 18 দিন ধৰি চলা এই যুদ্ধত এই পৰ্যন্ত 20,500ৰো অধিক লোকে প্ৰাণ হেৰুওৱাৰ তথ্য প্ৰকাশ কৰিছে গাজা শাসন কৰা হামাছে। আৰু পৰিতাপৰ কথা যে নিহতসকলৰ ভিতৰত হৈছে অধিকাংশ শিশু আৰু মহিলা। ইজৰাইলী সেনাৰ মুখ্য মুখপাত্ৰই প্ৰকাশ কৰিছে যে উত্তৰ গাজাৰ প্ৰায় সকলো স্থানতে ইজৰাইলী সেনাৰ স্থল অভিযান সম্পূৰ্ণ হৈছে। হয়, কেৱল দক্ষিণ গাজা বা উত্তৰ গাজাই নহয়, এই যুদ্ধ আন আন স্থানলৈ প্ৰসাৰিত হ'ব। যি স্থানতে হামাছে আত্মগোপন কৰি থকা তথ্য IDF-এ লাভ কৰিব, সেই স্থানতে অভিযান চলাব বুলি পুনৰ প্ৰতিৰক্ষা। মহানগৰীৰ বশিষ্ঠত ভূমিকেন্দ্ৰিক সংঘাত সোমেশ্বৰ টুমুং নামৰ এজন লোকক চৰকাৰীভাৱে ভূমি চমজাই দিয়াৰ পিছত দখল কৰিলে মাটি। মাটি দখল কৰি ভাঙি পেলালে বহু ব্যৱসায়িক প্ৰতিষ্ঠান। মাটি দখল কৰি লোৱাক লৈ কাজিয়াৰ সূত্ৰপাত। দোকান ভাঙি দিয়াত ব্যৱসায়ীৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। বশিষ্ঠ থানাত এজাহাৰ দাখিল কৰিলে ভুক্তভোগী ব্যৱসায়ীয়ে। মহানগৰীৰ বশিষ্ঠত ভূমিকেন্দ্ৰিক সংঘাতক লৈ ব্যৱসায়িক প্ৰতিষ্ঠানত ব্যৱসায়িক প্ৰতিষ্ঠান জ্বলাই দিলে সোমেশ্বৰ টুমুং নামৰ এজন লোকক চৰকাৰীভাৱে ভূমি চমজাই দিয়াৰ পিছত দখল কৰিলে মাটি। মাটি দখল কৰি ভাঙি পেলালে বহু ব্যৱসায়িক প্ৰতিষ্ঠান। মাটি দখল কৰি লোৱাক লৈ কাজিয়াৰ সূত্ৰপাত ঘটে। দোকান ভাঙি দিয়াত ব্যৱসায়ীৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। বশিষ্ঠত থানাত ভুক্তভোগীয়ে এতিয়া দাখিল কৰিছে এজাহাৰ। ইতিমধ্যে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ বুজ লৈছে
এই সমগ্র ভূমি বিবাদৰ বুজ লৈছে এই ভূমিকেন্দ্ৰিক সংঘাতৰ বৰ্তমান তদন্ত আৰম্ভ কৰিছে বৈশিষ্ট্য আৰক্ষীয়ে। সতীত সাংবাদিক উৎপল হালৈ সৈতে সংযুক্ত হৈছো। উৎপল, জানিব বিচাৰিম সবিশেষ, চৰকাৰী ভূমি দখল কৰাৰ অভিযোগ আৰু যাৰ পৰিস্থিতিত এই প্ৰচণ্ড সংঘাত। চাওক জয়ন্ত, এই কথাখিনি যদি ফুঁহিয়াই ক'বলগীয়া হয় তেতিয়াহ'লে কিছু সময় দিব লাগিব। আৰু প্ৰথমতে উল্লেখ কৰিম, যোৱাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কথা উল্লেখ কৰিছিলে যে ইতিমধ্যে যি পুৰণি লোক আছে সেই লোকক মাটিসমূহ ঘূৰাই দিয়া হৈছে আৰু তাৰে অন্যতম আধাৰ হিচাপে এইগৰাকী যিগৰাকী সমস্যাৰ টিমৰ কথা কোৱা হৈছে তেখেতৰ পৈতৃক মাটি আছিলে আঠকঠা মাটি আছিলে, তেখেত কাৰ্বি সম্প্ৰদায়ৰ লোক আছিলে, 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ খানাপাৰাৰ পৰা যি কোঠাৰী ছুপাৰ মাৰ্কেট আছে এইখিনিত আঠকঠা মাটি এক বিঘা তাই দুবিঘা মাটি আছে, তাতকৈ দুকঠা মাটি কম আছিলে। সেই স্থানত বিগত 40 বছৰ ধৰি কোঠাৰী উপাধি দুগৰাকী লোকে দখল কৰি আহিছিলে আৰু তেখেতসকলে দখল কৰি তাত 23খনকৈ দোকান বহুৱাইছিলে। আজিৰ পৰা 5 দিন পূৰ্বে তাত DCগৰাকী উপস্থিত হৈছিলে, নতুন নিযুক্ত যিগৰাকী উপায়ুক্ত আছে, জিলা আয়ুক্ত আছে, তেখেত উপস্থিত হৈছিলে, ADC উপস্থিত হৈছিলে, SDC উপস্থিত হৈছিলে, আৰক্ষীৰ উচ্চপদস্থ বিষয়া উপস্থিত হৈ এই সমস্যা টিমক এক প্ৰকাৰ ন্যায় দিছিলে আৰু ন্যায় দি বিগত 5 দিন পূৰ্বে তেওঁৰ মাটি বুলি সেইখিনি চিনাক্ত কৰি চমজাই দিছিলে। পৰৱৰ্তী পৰ্যায়ত সমস্যা টিমে তাত যিখিনি দোকান আছিলে তেখেতসকলক বাৰম্বাৰ কৈছিলে যে আপোনালোকে এতিয়া উঠি যাওক, এইখিনি মাটি মোক চৰকাৰীভাৱে দিয়া হৈছে, হস্তান্তৰ কৰিছে, এতিয়া এইখিনি মোৰ কব্জাত ল'ম। তেখেতে বিগত 5টা দিন সময় দিছিলে, এই 5টা দিন সময় দিয়াৰ পিছত যি কোঠাৰী উপাধিৰ লোক দুজন আছিলে বা যিকেইজনে তাতে 23খনকৈ দোকান বহুৱাই ৰাখিছিলে তেখেতসকলে কোনো ধৰণৰ গুৰুত্ব নিদিলে, যাৰ ফলত এই সমস্যা টিমকে যোৱাকালি নিজৰ যিখিনি তেখেতৰ সামৰ্থ্য অনুযায়ী যিখিনি লোক আন লৈ আহি তেখেতে নিজৰ এতিয়া জিম্মাত ৰাখিছে। এক প্ৰকাৰ যোৱাকালি মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে কৈছিলে যে যিখিনি অৰিজিনেল ভূমি আছিলে, যি যাৰ আচলতে প্ৰকৃতগৰাকীক মাটি ঘূৰাই দিয়া হোৱাৰ কথা উল্লেখ কৰিছিলে আৰু সমেশ্বৰ টিমুঙে প্ৰথমগৰাকী লোক যাক ইতিমধ্যে চৰকাৰীভাৱে তেওঁক মাটিখিনি হস্তান্তৰ কৰা হৈছে আৰু সেই মাটিৰ পৰিমাণ হৈছে 8 কঠা। বিগত 40 বছৰে কোঠাৰী উপাধিৰ 2 ভাতৃয়ে সেই মাটিখিনি দখলত ৰাখিছিলে আৰু তাত যদিহে চোৱা যায় 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পাৰত প্ৰায় 23খন দোকান বহুৱাই ৰাখিছিলে আৰু 5 দিন পূৰ্বে তেখেতক চৰকাৰীভাৱে হস্তান্তৰ কৰাৰ পিছতে চৰকাৰে কৈছিলে যে ইয়াতে আপুনি তেতিয়া দখল লৈ লওক, এইখিনি মাটি আজিৰ পৰা আপোনাৰ। 5 দিন তেখেতসকলক দোকানীসমূহ সময় দিছিলে কিন্তু দোকানীসকলে সেই সময় তেখেতসকলে তাৰ পৰা স্থানান্তৰ নকৰিলে, নকৰাৰ ফলত তেখেতে এতিয়া নিজৰ কব্জাত অভিযুক্ত গ্ৰেপ্তাৰ কৰা আটক কৰাৰ ক্ষেত্ৰত কি ব্যৱস্থা লৈছে উত্তল? হয়, এইখিনি ক্ষেত্ৰত যদি ক'বলৈ যায় এতিয়া সমস্যা টিমক যিহেতু চৰকাৰীভাৱে তেখেতক স্বীকৃতি দিয়া হৈছে তেখেতে কোনো কাৰণতে অভিযুক্ত নহয়, যদিও দোকানীসকলে কৈছে যে এইখিনি এতিয়া কোঠাৰী আন দুগৰাকী লোকৰ ওপৰত এতিয়া তেখেতসকলে এক প্ৰকাৰ অভিযোগ দিব, যিহেতু কোঠাৰী 2 উপাধিৰ 2 ভাতৃয়ে বিগত 30 বছৰৰ পৰা তাত ধন সংগ্ৰহ কৰি আহিছিলে বা ভাড়া সংগ্ৰহ কৰি আহিছিলে। এতিয়া কোঠাৰীক বিচাৰি আৰক্ষী কি ধৰণে তদন্ত কৰে সেয়া কিন্তু সময়ত লক্ষণীয় হ'ব, লক্ষণীয় হ'ব। আৰক্ষীয়ে কি ব্যৱস্থা লয়, এই মীমাংসা, এই বিবাদ মীমাংসা কৰাৰ ক্ষেত্ৰত কি ভূমিকা লয়, লক্ষণীয় হ'ব। ধন্যবাদ উৎপল। হিন্দী ছবি পুষ্পাৰ ষ্টাইলত তেলৰ টেংকাৰত বাৰ্মিজ চুপাৰী সৰবৰাহৰ চেষ্টা। কাছাৰ আৰক্ষীৰ SP নুমল মহন্তৰ নেতৃত্বত চলোৱা অভিযানত ধৰা পৰিল বাৰ্মিজ চুপাৰী ভৰ্তি 2খনকৈ টেংকাৰ। জিৰিঘাট থানা আৰু লক্ষীপুৰ থানাৰ দলৰ অভিযানত চেক পইণ্টত ৰাখিবলৈ নিৰ্দেশ দিছিল আৰক্ষীয়ে, কিন্তু আৰক্ষীৰ নিৰ্দেশ নামানি তীব্ৰ গতিত গৈছিল টেংকাৰ 2খন। কিছুদূৰ যোৱাৰ পিছতে আৰক্ষীয়ে টেংকাৰ 2খন জব্দ কৰিবলৈ সক্ষম হ'ল যদিও পলায়ন কৰে চালক দুজনে। ইয়াৰ পিছতে থানা চৌহদলৈ আহি গেছ কাটাৰেৰে গাড়ীখনৰ বডি কাটি উলিওৱা হ'ল কোটি কোটি টকাৰ চুপাৰীসমূহ। অবৈধ বাৰ্মিজ চুপাৰী যি সৰবৰাহ আছে ম্যানমাৰৰ পৰা আজি বাৰ্মিজ চুপাৰী সম্পূৰ্ণৰূপে ইয়াত বন্ধ আছে আৰু তেওঁলোকে যিসকল তাৰ মাজতে কিছুমান অবৈধ সৰবৰাহকাৰী লোক আছে, যি দুষ্কৃতিকাৰী লোক আছে, তেওঁলোকে পুলিচৰ চকুত ধূলি দি এই কাৰ্য সম্পাদন কৰিবলৈ তেওঁলোকে মাজে মাজে চেষ্টা কৰে আৰু তেওঁলোকে নিত্য নতুন তেওঁলোকে এটা এটা মডাছ অপাৰেণ্টি এটা তেওঁলোকে উলিয়াই লয় যাতে পুলিচৰ চকুত তেওঁলোকে ধূলি দি তেওঁলোকৰ এই অবৈধ সৰবৰাহ তেওঁলোকে কৰিব পাৰে, কিন্তু তেওঁলোকে কোনো পধ্যে পৰা নাই। আপোনালোকে দেখিছে দুটাকৈ টেংকাৰ, দুটাকৈ বঙাইগাঁৱৰ টেংকাৰ আৰু এই টেংকাৰকেইটাত 5000 লিটাৰকৈ ইয়াত তেল ধৰে। তাত তেওঁলোকে অবৈধ বাৰ্মিজ চুপাৰী তাত তেওঁলোকে তাত ভৰাই সেইখিনি তেওঁলোকে ইয়াৰ পৰা এই বাৰ্মিজ চুপাৰীখিনি তেওঁলোকে সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিলে। শিৱসাগৰ জিলা কাৰাগাৰৰ পৰা কয়দীৰ পলায়ন। হত্যাকাণ্ডৰ অপৰাধত বন্দী হৈ আছিল কয়দীজন, পলাতক কয়দীজনৰ নাম ৰাকেশ বৰা। সোণাৰীত অসুস্থ পিতৃক সাক্ষাৎ কৰিবলৈ শনিবাৰে পেৰলত গৈছিল ৰাকেশ। চাজি মাহমেদ ওৰফে জাহানুৰ নামৰ বন্ধু এজনক হত্যা কৰিছিল ৰাকেশে। পূৰ্বেও এবাৰ আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিছিল ৰাকেশ বৰাই। 2022 চনৰ 30 ছেপ্টেম্বৰত গ্ৰেপ্তাৰ কৰিছিল ৰাকেশ বৰাক।
শিৱসাগৰ জিলা কাৰাগাৰৰ পৰা কয়দীৰ পলায়ন। হত্যাকাণ্ডৰ অপৰাধত বন্দী হৈ আছিল এই কয়দীটো। পলাতক কয়দীটোৰ নাম হৈছে ৰাকেশ বৰা। সোণাৰীত অসুস্থ পিতৃক সাক্ষাৎ কৰিবলৈ শনিবাৰে পেৰোলত গৈছিল ৰাকেশ। ছাজিম আহমেদ ওৰফে জাহানুৰ নামৰ বন্ধু এজনক হত্যা কৰিছিল ৰাকেশে। পূৰ্বেও এবাৰ আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিছিল। 2022 চনৰ 30 ছেপ্টেম্বৰত গ্ৰেপ্তাৰ কৰা হৈছিল ৰাকেশ বৰাক। আৰু ইয়াৰে সৈতে অপৰাধনামাৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।